আজি আমৰ বৰফিৰ ৰেচিপি এটা লৈ আহিছোঁ। এই আমৰ বৰফিটো বনাবলৈ বহুত বেছি বস্তুৰ প্ৰয়োজন নাই, মাত্ৰ পাকঘৰত থকা কেইটামান বস্তুৱে বনাব পাৰিব। প্ৰথমে এয়া দুটা আম লৈছোঁ। আমকেইটা এতিয়া সৰু সৰুকৈ টুকুৰা কৰি ল'ম। এয়া আমখিনি সৰু সৰুকৈ টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া মিক্সি জাৰটোত দি গোটেই আমখিনি মিহিকৈ এটা পেষ্ট বনাই ল'ম। আমখিনি এয়া মিক্সিত দি ভালদৰে মিহিকৈ পেষ্ট এটা বনাই আনিলোঁ। ইয়াত কিন্তু অলপো পানী মিক্স কৰা নাই। এয়া দেখিছে কিমানখিনি মিহি হৈছে। আনফালে এয়া গেছত কেৰাহীখন পাতি ল'লোঁ। ইয়াত এতিয়া আধা লিটাৰ আমুল তাজা গাখীৰ দিছোঁ। আপোনালোকে ইয়াত যিকোনো লিকুইড গাখীৰ দি ল'ব পাৰে। গেছৰ ফ্লেমটো অন কৰি এতিয়া গাখীৰখিনি ভালদৰে উতলিবলৈ দিম। গাখীৰখিনি ভালদৰে লৰাই লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি গাখীৰখিনি প্ৰায় আধা হোৱালৈকে এইখিনি উতলাই ল'ম। ইয়াত এতিয়া দুটা ইলাচি দি লৈছোঁ আৰু গাখীৰখিনি ভালদৰে লৰাই থাকিম যাতে তলত লাগি নধৰে। আমৰ ছিজনত এই আমৰ বৰফিটো এবাৰ বনাই খাই চাবচোন, খাবলৈ বহুত ভাল হয়। ঘৰত থকা পকা আমেৰেও এই আমৰ বৰফিটো বনাব পাৰিব। এতিয়া মই এয়া মিক্সিত পিচি লোৱা পেষ্টখিনি দি ল'লোঁ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। এয়া গোটেই আমৰ পেষ্টখিনি দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। এইখিনি ভালদৰে মিক্স কৰি আছোঁ। এয়া দেখিছে কালাৰটো লাহে লাহে চেঞ্জ হৈছে। ইয়াত এক্সট্ৰাকৈ কোনো কালাৰ দিব নালাগে। ছাইডৰ পৰা এইদৰে এৰুৱাই যাব, ভালদৰে ছাইডত লাগি ধৰিব নিদিব। এতিয়া এইখিনি প্ৰায় আধা হৈ অহাত এতিয়া ইয়াত মই একাপ চেনি দি লৈছোঁ। চেনিটো নিজৰ জোখ অনুসৰি দি ল'ব, যিমানটো হিচাপত মিঠা খায়। এতিয়া চেনিখিনি ভালদৰে মিক্স হৈ যোৱালৈকে এইখিনি ভালদৰে মিক্স কৰিম। চেনিখিনি দিয়াৰ পিছত এইখিনি অলপ পাতল হৈ গৈছে। এতিয়া এইখিনি ভালদৰে মিক্স কৰি অলপমান ডাঠ হৈ অহালৈকে থাকিব লাগিব। ভালদৰে মিক্স কৰি থাকিব, তলত লাগি ধৰিবলৈ দিব নালাগে। এইখিনি প্ৰায় ডাঠ হৈ আহিছে। ইয়াত এতিয়া এচামুচ গৰু ঘিউ দি লৈছোঁ আৰু লগতে অলপমান গাখীৰৰ খৰ। এইখিনি ফ্ৰিজত মই জমা কৰি ৰাখিছিলোঁ, তাৰো 3 চামুচ দিছোঁ। আপোনালোকৰ ওচৰত যদি ক্ৰীম থাকে ক্ৰীমো দি ল'ব পাৰে। এতিয়া এইখিনি ভালদৰে মিক্স কৰি এতিয়া ইয়াত 3 চামুচ পাউডাৰ গাখীৰ দিছোঁ। পাউডাৰ গাখীৰ দিলে ইয়াৰ বৰফিটোৰ টেষ্টটো খাবলৈ আৰু বেছি ভাল হয়। আৰু এয়া গাখীৰখিনি দি এইখিনি এতিয়া ভালদৰে মিক্স কৰিম আৰু এইখিনি এতিয়া ভালদৰে লৰাই থাকিব লাগিব। এইখিনি প্ৰায় ডাঠ হৈ গ'ল। এতিয়া এইখিনি হৈছেনে নাই হোৱা চাবলৈ অকণমান হাতত লৈ পেলাই লাৰু বান্ধি চাব লাগিব। যদি লাৰুটো বান্ধ খায় সিমানটো জোখত হৈ গ'লেই হৈ যাব। এয়া দেখিছে লাৰুটো বান্ধ খাইছে। এতিয়া এইখিনি গেছৰ পৰা নমাই ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম। এয়া প্লেটখন লৈ লৈছোঁ আৰু ইয়াত অকণমান ঘি সানি লৈছোঁ। এতিয়া এই মিক্সাৰখিনি ইয়াত দি ল'ম, থালখনত ভালদৰে দি ল'ম। এয়া গোটেইখিনি দি লৈছোঁ। এতিয়া বৰফি চেপ দিবৰ কাৰণে এইখিনি এতিয়া ভালদৰে সমান কৰি লৈছোঁ আৰু প্ৰায় 15 মিনিটমানৰ কাৰণে এইখিনি ৰাখি দিম। আৰু এয়া প্ৰায় 15 মিনিটৰ পিছত চুৰি এখনৰ সহায়ত এয়া বৰফিখিনি কাটি লৈছোঁ। মই স্কোৱাৰ চেপত কাটিছোঁ, আপোনালোকে যেনেকৈ ভাল পায় সেইদৰে কাটি ল'ব। এয়া বৰফিখিনি কাটি লোৱা হৈ গ'ল। এতিয়া ইয়াত ওপৰৰ পৰা চিলভাৰ বৰফখন লগাই দিছোঁ। এইদৰে দিলে হোটেলৰ পৰা কিনি অনা মিঠাইৰ দৰে লাগে। আজিৰ এই মেংগো বৰফিৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ৰেচিপিটো চাই ভাল পালে লাইক কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।